জন্ম গগৈ আজি কব ওলাইছো মোৰ নিজৰ অভিজ্ঞতাৰ বিষয়ে। সফল হ'ব কাৰণে আমাক মাৰ্কছ লাগে, ডিগ্ৰী লাগে, নহয় জানো? কিন্তু তাৰ উপৰিও আৰু এটা বস্তু লাগে, আৰু সেই বস্তুটো হৈছে পাব্লিক স্পিকিং স্কিল। অৰ্থাৎ আমি যেতিয়া বহু সংখ্যক মানুহক সম্বোধন কৰিবলগীয়া হয় এখন মঞ্চৰ পৰা, তাকে কয় পাব্লিক স্পিকিং স্কিল। আৰু তাৰ সমান্তৰালভাৱে গুড কমিউনিকেশ্যন স্কিল, যিটো নেকি আজিকালি বহুতেই প্ৰয়োজন হয় জীৱনত আগুৱাই যোৱাত, বা যিকোনো ক্ষেত্ৰত, আমাৰ কলেজীয়া জীৱনত হওক অথবা আমাৰ কৰ্মজীৱনত হওক বা আমাৰ ৰাজনৈতিক জীৱনত হওক বা আমাৰ সামাজিক জীৱনত হওক। এতিয়া বহু লোকে ভাবে গুড কমিউনিকেশ্যন স্কিল তাৰমানে কেৱল মানে ইংৰাজী শুদ্ধকে কোৱাটোকে বুজাই নেকি, সেইটো নহয়। গুড কমিউনিকেশ্যন স্কিল মানে হ'ল আমি খুব সুন্দৰকৈ লিখিব পৰা, ক'ব পৰা আৰু শুনিব পৰা, সেইটোক আচলতে কয় গুড কমিউনিকেশ্যন স্কিল কিতাপৰ মতে। আৰু মোৰ মতে মই যে ডেফিনেশ্যন দিছোঁ, য'ত নেকি মানে আমাৰ এক্সপ্ৰেশ্যন ভংগীমাবোৰ আৰু সুন্দৰ সুন্দৰ শব্দৰ গাঁথনি সংমিশ্ৰণ হয়, যিটো এটা মানে ছুইটনেছ জেনেৰেট হয়, তাকে কোৱা হয় গুড কমিউনিকেশ্যন স্কিল। আৰু সেই গুণটো যদি আপুনি এবাৰ আয়ত্ত কৰিব পাৰে, আপুনি যিকোনো মানুহক চুটকি মাৰি কিনে আপ্লুত কৰিব পাৰিব, নিজৰ প্ৰতি আকৃষ্ট কৰিব পাৰিব। আৰু সেই গুণটো খুবেই প্ৰয়োজন হয় যিকোনো কৰ্মক্ষেত্ৰত আমি আগুৱাই যোৱা। এতিয়া বহু লোকৰ ক্ষেত্ৰত এনেকুৱা হয় যে কেতিয়াবা আমি কিবা অনুষ্ঠান তাত গৈছোঁ, সেই ফেমিলি গেডাৰিং হ'ব পাৰে, কালচাৰেল প্ৰগ্ৰেম হ'ব পাৰে, কিবা শিক্ষামূলক অনুষ্ঠান হ'ব পাৰে, হঠাতে কৈ দিয়ে নহয় আপুনি দুআষাৰ কথা ক'ব লাগিব বুলি, তেতিয়া আপুনি কি কৰিব? মোৰ লগত তেনেকুৱা বহুতবাৰ হৈছে। তেনে সময়ত মই কি কৰোঁ যে প্ৰথমতে মোবাইলৰ নোটপেডখন উলিয়াওঁ আৰু তাৰ পৰিৱেশটো অলপমান ষ্টাডি কৰি চাওঁ, কেনেধৰণৰ অডিয়েঞ্চ আছে, জ্যেষ্ঠসকল আছে নাই, নে অকল যুৱ সমাজ আছে, ইংলিছ স্পিকিং বেছি অডিয়েঞ্চ আছে নেকি, নে মিক্সাৰ হৈ আছে, বা মূল বিষয়বস্তুটো কি সেই সভাখনৰ, এইখিনি বস্তুটো পটককৈ মই পৰ্যালোচনা কৰি চাওঁ। তাৰ পৰা মই মোৰ মাইণ্ড পাৱাৰটো এক্টিভেট কৰোঁ। আপুনি জানেনে আপোনাৰ মাইণ্ড পাৱাৰটো বহুত পাৱাৰফুল হয়, বাট আমি সিমানটো ইউজ নকৰোঁ। কিয় ইউজ নকৰোঁ জানেনে? আমি ছ'চিয়েল মিডিয়া ইমানে এডিক্ট হৈছোঁ, আমি ইমানে মোবাইল এডিক্ট হৈছোঁ, আমি ধুমধাম এই ফটো, মিমছ, ভিডিঅ'জ, আমুক তামুক, এইটো লেখা, এইটো কবিতা ইমানে বেছি চাওঁ যে আমি অধৈৰ্য হৈ গৈছোঁ। সেইটো এটা নেতিবাচক দিশ আমাৰ কাৰণে। অধৈৰ্য হ'ব নালাগে, অধৈৰ্য হ'লে আমাৰ মাইণ্ড পাৱাৰবোৰ এক্টিভেট নহয়। আমাৰ মাইণ্ডৰ যিটো এটা এনাৰ্জি থাকে, এনাৰ্জিটো যোগাব পাৰিলে আমাৰ জীৱনত আমি বহুত ভাল ফল পাম, কাৰণ আমাৰ আন দহজনতকৈ আমাৰ কামবোৰ মানে ব্যতিক্ৰমী হ'ব, আমাৰ কামবোৰত কিছুমান ইন'ভেশ্যন থাকিব, অৰ্থাৎ নতুনত্ব থাকিব। গতিকে মাইণ্ডটো স্থিৰ কৰক, আৰু যেতিয়া আমি এটা টপিকৰ ওপৰত একেৰাহে আমি কনচেনট্ৰেট কৰোঁ, ট্ৰাষ্ট মি, আমি কিছুমান নতুন আইডিয়াজ বিচাৰি পাওঁ। কাৰণ আমাৰ মাইণ্ডটোৱে যেতিয়া এটা টপিকৰ ওপৰত ষ্টিক হৈ যায়, যেতিয়া এটা টপিকত আমি মাইণ্ডটোক ৰখাই থওঁ, কনচেনট্ৰেট কৰি থওঁ, তেতিয়া সেই ডেপ্থত সোমাই গৈ থাকে। যিমানে ডেপ্থত সোমাই গৈ থাকিব, সিমানে নতুন নতুন আইডিয়াজ জেনেৰেট কৰিব, আৰু সেই আইডিয়াখিনি বহুত ইন'ভেটিভ বা ফ্ৰেছ হ'ব, যিখিনি কাৰোবাৰ পৰা কপি কৰি অনা নহয়, কোনোবা কিতাপৰ পৰা কপি কৰি অনা নহয়, কোনোবা ভিডিঅ'ৰ পৰা কপি কৰি অনা নহয়, সেইটো আপোনাৰ নিজস্ব এটা ষ্টাইল, এটা আপোনাৰ নিজস্ব শক্তিৰূপে ই গঢ় লৈ গৈ থাকিব। গতিকে যেতিয়া আপুনি 5-10টা যি আইডিয়াজ পাইছে, সেই আইডিয়াজকেইটা মূলকেইটা পইণ্টকেইটা আপুনি মোবাইলত নোটপেডত লিখি লওক, তাৰ পৰা আপুনি মোবাইলৰ যিটো আমাৰ ডিছপ্লে স্ক্ৰীণ থাকে, মোবাইলটো নিজে যে বন্ধ হৈ যায়, সেইটো কমচে কম 30 মিনিটছমান অন কৰি থকা কৰি লওক। ছেটিং আমাৰ কেলৈ ভয় লাগে একচুৱেলি, যেতিয়া আমি ষ্টেজত উঠোঁ আমি এইটো ভাবোঁ আমি কথা কৈ থাকোঁতে কিজানি যদি ব্লেংক হৈ যাবলগীয়া কি হ'ব, এটা মোমেণ্ট, ইমান মানুহ আছে, চবৰে দৃষ্টি কেৱল এজন ব্যক্তিৰ ওপৰত, এটা ডায়েৰীৰ ওপৰত, এখন মঞ্চৰ ওপৰত, আৰু ছাডেনলি যদি চব পাহৰি যদি ব্লেংক হৈ যায় কেনেকুৱা লাগিব নহয় জানো? যদি আমি এই ভয়টো নাইকিয়া কৰি দিওঁ, যদি এই ছিটুৱেশ্যনটো সলনি কৰি দিওঁ, পাহৰি গ'লেহে আমাৰ তেনেকুৱা আমি লাজত পৰিম বুলি ভয় খাওঁ, বেছি নাৰ্ভাছ বুলি কওঁ, যদি পাহৰি নাযাওঁ, যদি মেইন পইণ্টকেইটা আমি লিখি লৈ যাওঁ, তেতিয়াতো এনেকুৱা নহয় আমাৰ, নহয় জানো? গতিকে ছিটুৱেশ্যনবোৰ চেঞ্জ কৰি দিয়ক, তেতিয়া আমাৰ চিন্তাটা থটবোৰ চেঞ্জ হ'ব, আৰু থটবোৰ চেঞ্জ হ'লে আমাৰ লাইফত ৰিজাল্টবোৰ সলনি হ'ব, আমি বেছি ভাল ফলাফল পাম, ৰাইট? তো গতিকে বহুতো ক্ষেত্ৰত এনেকুৱা আমি কলম বা পেপাৰটো লৈ নুফুৰোঁ, গতিকে মোবাইলটো বেছি সুবিধা হয়, ইজি টু কেৰি, আৰু সময়টো চাব পাৰোঁ যাতে বেছি দীঘলীয়া হৈ নাযাওক আমাৰ লেকচাৰ। এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত আমি মূল কথাকেইটা ক'লোঁ, ব্লেংক হ'বলগীয়া নহ'ল, তাৰপৰা আমি ক'লোঁ যে আজি মই প্ৰস্তুত হৈ অহা নাছিলোঁ, হঠাৎ আমি ক'বলৈ ক'লে, সেইকাৰণে মই ইয়াকে কৈ মই সামৰিছোঁ বুলি আপুনি ধুনীয়াকৈ মিহিকৈ স্মুথলি বিদায় ল'ব পাৰে, আৰু ছেশ্যনটো ভাল হ'ব, মানুহে এপ্ৰিচিয়েট কৰিব, বেছি দীঘলীয়াও নহ'ল, আপুনি 2D পইণ্ট কৰিলে, যিহেতু আপোনাৰ ওচৰত পইণ্টকেইটা আছিলে, মেইন পইণ্টকেইটা, তো বেছি আপুনি মানে অফ দ্য টপিক হৈ নগ'ল, সেইটো এটা মানে পজিটিভ পইণ্ট হ'ব, ভাল হ'ব। আমি পাব্লিক স্পিকিং কৰিব লাগে, লাগিলে আপুনি এজন নেটৱৰ্ক মাৰ্কেটিং প্ৰফেচনেল হওক, আপুনি ব্যক্তিগত খণ্ডৰ এজন কৰ্মচাৰী হওক, আপুনি চৰকাৰী বিষয়া হওক, আপুনি এজন ভাল শিক্ষক হওক, যিয়ে হওক, আপুনি এজন ছিংগাৰ হওক, প্ৰতিষ্ঠানতো লাগিব, এইটো কথাই বেলেগ, এইকাৰণে লাগে, কাৰণ কেলে ইয়াৰ জৰিয়তে আপোনাৰ লাইফত নতুন নতুন অপৰচুনিটিবোৰ আহে, মানে ইনকমৰ সুবিধাবোৰ বাঢ়ে, আপোনাৰ লগত মানুহ জড়িত হৈ থাকে, এণ্ড ইউ উইল বিকাম এ ব্ৰেণ্ড ইন ইয়ৰ চেল্ফ, ডেটছ দ্য মেইন পইণ্ট।
গতিকে মই পাব্লিক স্পিকিং ওপৰ এটা দীঘলীয়া চিৰিজ বনাম প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব যাতে আপুনি এটাও গুৰুত্বপূৰ্ণ ভিডিঅ' মিছ নকৰে আৰু মই আশা কৰোঁ যে এইবোৰ ভিডিঅ' চাই আপুনি নিজক বিচাৰি পাব আপোনাৰ ভিতৰত থকা যি ভয় যিবোৰ নাৰ্ভাছনেছ সেইবোৰ দূৰ কৰি ইউ উইল বিকাম মোৰ কনফিডেণ্ট ডে বাই ডে ডেটছ হোৱাট আই ফিল চ' থেংক ইউ চ' মাছ ফৰ ৱাচিং মাই ভিডিঅ' এণ্ড আই এম শ্বাইনিং অফ ৰাইট নাও বাট আই উইল বি বেক ৱান্স এগেইন বাই বাই থেংক ইউ